নিশ্চয়কৈ এতিয়া মুখলধাৰ বৰষুণৰ পিছত দেখিবলৈ পোৱা গৈছে মঙলদৈৰ যি ষ্টেডিয়াম এই ষ্টেডিয়ামত কৃত্ৰিম বানৰ দেখিবলৈ পোৱা গৈছে আৰু আচলতে আছাম ক্ৰিকেট এছ'চিয়েচনৰ অধীনত থকা এখন এইখন এখন ষ্টেডিয়াম আৰু এই ষ্টেডিয়ামখনত বৰ্তমান ক্ৰিকেট খেল চলি আছিল কিন্তু এই ক্ৰিকেট খেল বৰ্তমান স্থগিত ৰাখিছে যিহেতু এই ষ্টেডিয়ামখনৰ যিখন ফিল্ড সম্পূৰ্ণ যি ফিল্ডখন ইতিমধ্যে পানীৰে ভৰি পৰিছে এখন অতি গুৰুত্বপূৰ্ণ ষ্টেডিয়াম যিখন ষ্টেডিয়াম মঙ্গলৈ ষ্টেডিয়াম এই মঙ্গলদৈ ষ্টেডিয়ামখন এতিয়া পানীৰে ভৰি থকাৰ কাৰণে খেল এতিয়ালৈ কিন্তু আৰম্ভ কৰিব পৰা নাই উল্লেখ কৰিব লাগিব যে আছাম ক্ৰিকেট এছ'চিয়েচনৰ অধীনত থকা এইখন এখন ষ্টেডিয়াম কিন্তু এই ষ্টেডিয়ামখন এতিয়া এই অৱস্থা এজাক বৰষুণ দিলে এই ধৰণে আচলতে নদীৰ সদৃশ এক পৰিৱেশৰ সৃষ্টি হৈ যায় পানী ওলাই যাব পৰা কোনো ধৰণৰ কিন্তু ব্যৱস্থা নাই কৃত্ৰিম বান পানী কিন্তু এই কৃত্ৰিম বানপানী ওলাই যাব পৰা যি ব্যৱস্থাখিনি থাকিব লাগে এই ষ্টেডিয়ামখনত যিটো এখন অত্যাধুনিক ষ্টেডিয়াম কিন্তু সেই সুবিধা কণ কিন্তু এই ষ্টেডিয়ামখনত নাই যাৰ কাৰণে এতিয়া এই ধৰণে পানীৰে ভৰি পৰিছে ইয়াতে থাকে আপুনি পানী কেতিয়া পানী ৰাতিপুৱা ভৰ্তি হৈ গৈছে হয় ফিল ডা চাফা কৰি দিলেহে যাব পানী পানীৰ ব্যৱস্থা নাইন চাৰিও চাৰি বন্ধ আমি কেনেকুৱা মেচিন আনিছোঁ এতিয়া চেচি আছে ওলাই দিবৰ পৰা নাই গোটেই ফিল্ডটো পানী একদম ভৰি গৈছে আজি নহয় বৰষুণ দিলেই দিলে একদম হৈ যায় বৰষুণ দিলেই অঁ পূৰা একদম ফিল্ডখানি একদম পূৰা ভৰ্তি নিশ্চয়কৈ পুনৰ দেখুৱাইছোঁ এখন গুৰুত্বপূৰ্ণ ষ্টেডিয়াম আচলতে এই ষ্টেডিয়ামখন এতিয়া দেখিবলৈ পোৱা গৈছে পানীৰে ভৰি পৰিছে যিহেতু এই ষ্টেডিয়ামখনত কিন্তু অতি গুৰুত্বপূৰ্ণ ক্ৰিকেট খেল প্ৰায়ে অনুষ্ঠিত হৈ থাকে আৰু ইতিমধ্যে খেল চলি আছিল খেলি চলি থকা খেল এতিয়ালৈকে আৰম্ভ কৰিব পৰা নাই যিহেতু দেখুৱাইছোঁ কি ধৰণে পানীৰে ভৰি পৰিছে আৰু বৰ্তমান কিন্তু খেল আৰম্ভ কৰিব পৰা কোনো ধৰণৰ পৰিস্থিতি নাই পানী সিঁচাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছোঁ এতিয়াও কিন্তু পানী সিঁচি শেষ কৰিব পৰা নাই ইতিমধ্যে কৈছোঁ যে আছাম ক্ৰিকেট এছ'চিয়েচনৰ অধীনত থকা এইখন এখন গুৰুত্বপূৰ্ণ ষ্টেডিয়াম মঙলয় ষ্টেডিয়াম এই মঙল ষ্টেডিয়ামখনৰ এই অৱস্থা এতিয়ালৈ কিন্তু কোনো ধৰণৰ খেল অনুষ্ঠিত কৰিব পৰা সম্ভৱ নহ'ব যেতিয়ালৈ কিন্তু পানীসমূহ উলিয়াই দিয়া নহয় বিশেষকৈ কৃত্ৰিম বানৰ সমস্যাই এই ধৰণৰ অসুবিধাৰ সন্মুখীন কৰিছে এইটো কৃত্ৰিম বান পানীটো বৰষুণ কেতিয়ালৈ কিমান সময় লাগিব বহু ৰাতি দিন লাগব তেতিয়া কমি যাব ৰাতিদিন চাৰিদিন চাৰিদিন লাগিব তেতিয়া পানীটো কমি যাব আমি ছাইডটো চেচি আছোঁ ছাইডটো কৃষ কে আছোঁ তাৰমানে ডেমটো চাফা কৰি আছো পানীটো যাবৰ কাৰণত পানীটো লাহে লাহে গৈ আছে এতিয়া আৰু মেচিনটো আনিছে মেচিনটো দি চেঁচি আছে পৰা নাই তথাপি চাওঁ দেখি কি চেষ্টা কৰি আছোঁ মই নিশ্চয়কৈ পুনৰ এবাৰ দেখুৱাইছোঁ আচলতে আছাম ক্ৰিকেট এছ'চিয়েচনৰ অধীনত থকা এখন গুৰুত্বপূৰ্ণ ষ্টেডিয়াম আৰু এই ষ্টেডিয়ামখন কিন্তু এতিয়া এই ধৰণৰ এজাক বৰষুণতে আচলতে নদী সদৃশ এক পৰিৱেশ পানীৰে ভৰি পৰিছে এতিয়ালৈকে কিন্তু পানী উলিয়াই দিব পৰা ব্যৱস্থা নাই বৰ্তমানো কিন্তু যিখন গুৰুত্বপূৰ্ণ কিবা এখন মেটচ ইতিমধ্যে হোৱাৰ কথা আছিলে এতিয়ালৈকে হ'বনে নহ'ব সেয়াও কিন্তু আচলতে নিশ্চয়তা নাই যিহেতু পানীৰে ভৰি পৰিছে সমগ্ৰ এই ষ্টেডিয়ামখন বৰ্তমান এই ষ্টেডিয়ামখন এছ আছাম ক্ৰিকেট এছ'চিয়েচনৰ অধীনত আছে কিন্তু এই আছাম ক্ৰিকেট এছ'চিয়েচনৰ দায়িত্বত থকা এই ষ্টেডিয়ামখনৰ কিন্তু নলাৰ যি ব্যৱস্থা এই ন এই নলাৰ ব্যৱস্থা নোহোৱাৰ কাৰণে এই ধৰণৰ এক পুখুৰী সদৃশ নদী সদৃশ এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে